অভিনৱ গীতৰ সংগীত ব্যৱস্থাপনা আৰু প্ৰযোজনাৰে ৰেৱতী শইকীয়াৰ কবিতা আশা আবৃত্তিকাৰ মেঘমল্লিকা। জীৱনলৈ আহিছিল এজাক যুৱক, সেই ধুমুহাজাকে মোৰ সমস্ত কাঢ়ি লৈ গৈছিল। অবিশ্বাস যেন লগা সেই মুহূৰ্তটোৱে থান বান কৰি দিছিল মোৰ হৃদয়। তথাপিও মৰম ভাল পাবলৈ শেষ হৈ যোৱা নাছিল। সভ্যাহত আছিল তোমাক ঘূৰাই পোৱাৰ আশা, কিন্তু সেই আশাও যেন 27 মাৰ্চৰ দিনা হেৰুৱাই পেলাইছিল। এই দিনটোত মোৰ জীয়াই থকাৰ হাবিয়াসো যেন শেষ হৈ গৈছিল। মইতো মৰিবও নোৱাৰো, বহুত কষ্ট হৈছিল জীৱনটোক আগবঢ়াই নিবলৈ। কিন্তু মোক ভাল পোৱা মা দেউতাৰ প্ৰেৰণাই মোক আগবাঢ়ি যোৱাৰ বাট দেখুৱাইছিল, ব্যস্ত কৰি দিছিল জীৱনৰ গতানুগতিকতা। এতিয়া উঠো আশা নতুন আছিল।